আজি মই যতীন বৰাই খুব গৌৰৱ অনুভৱ কৰিছো যে তিহুৰ মোৰ ঘৰৰে পৰিয়ালৰ এজন সদস্য কিশোৰনাথে এখন ইলেক্ট্ৰনিক্সৰ শ্ব'ৰুম ষ্টাৰ্ট কৰিছে তিহুত। আচলতে কিশোৰনাথৰ লগত মোৰ সম্পৰ্কটো বহুত পুৰণা। মই আজি মোৰ পৰিবাৰৰ লগত আহিছোঁ শুভেচ্ছা জনাবলৈ। কিশোৰ ইলেক্ট্ৰনিক্সত মই ভাবোঁ তিহুৰ কাৰণে সুবিধা হ'ব কিছুমান বস্তুৰ ক্ষেত্ৰত। আমি গুৱাহাটী যাবলগীয়া হয় বা ইয়াত মই যিখিনি বস্তু এতিয়া দেখিলোঁ যথেষ্টই সুবিধা হ'ব আমাৰ তিহুবাসীৰ কাৰণে বা এইটো অঞ্চলৰ যিমানখিনি পাঠশালাৰ পৰা আৰম্ভ কৰি যিমান এৰিয়াৰ মানুহখিনি আছে এইটো কাৰণে যথেষ্ট সুবিধা হ'ব। ইয়াত বিভিন্ন ইলেক্ট্ৰনিক্সৰ সামগ্ৰী পোৱা যায় কিশোৰ ইলেক্ট্ৰনিক্সৰ। আৰু শুভেচ্ছা থাকিল মই যতীন বৰাই সমূহ পৰিয়ালবৰ্গৰ লগতে কিশোৰক শুভেচ্ছা জনাইছোঁ।